This video is sponsored by ReLevel by Unacademy, India's first test-based hiring platform that helps you secure your dream job in 15 days for free. Hey, New Year বুলি কবা যাব লাগিছিল নহয় কটোৱে যাব নাই রে অবে বোৰ লাগি গৈছে নিউ ইয়াৰ বুলি এক এক্সাইটমেন্টে নাই বে এটা কাম কৰো সিৰিয়া খানা যাও হে পিকনিক যাব পাৰি ন পিকনিক যাবৰ কাৰণে আমি উঠাব লাগিব ফাৰ্ষ্ট পইচা কাৰণ পইচা হলে আমি আমাৰ পিকনিকৰ সবতকৈ মেইন বস্তুটো পাম এইটো হল ভেকচিন কেমেৰা কলগোজ ট্ৰলি এটা কাম কৰচোন অলপমান চাপি আছোঁ অলপমান অলপমান অলপ অলপ পোচৰটা অলপমান অঁ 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 খানা মেইন হয় খানা নহ'লে কিয় পিকনিক কৰিবি তহঁতে হয়নে নহয় নহয় আরে পিকনিকত নাচিব লাগিব গান গাব লাগিব মিউজিক সিস্টেমও মেইন হয় আরে নাচিব তো লাগিব ন আচ্ছা ঠিক আছে মিউজিক সিস্টেম আর খানা মেইন হয়নে নহয় নহয় আবে আঠু কাঢ়ি যাবি নেকি বাসও বুক করিব লাগিব অ বে বাস লাগিব কেনেকে যাম কেনেকে কারেক্ট তো ঠিক আছে ফাইনাল খানা মিউজিক সিস্টেম আর গাড়ি হয়নে হয় হয় বল এটা লেখা স্টার্ট করো কি পকি আছে বেই আচ্ছা শুন 20 কেজি মাছ নালাগে 15 কেজি মাছ লিখি আছো এনাফ হৈ যাওঁ আমাৰ কাৰণে ঠিক আছে মই 15 কেজি মাছ লিখি আছো তহঁতে যি কেঞ্চেল কৰ কিন্তু ছোৱালী আৰু মত থাকিব লাগিব দেই কোনটো মাছ ল'লে ভাল হ'ব মোৰ মতেদি বৰালি লওঁ নেকি বৰালি মাছ বৰালি নহয় বে ভৰালি মাছ ভৰালি হয় এইটো অবে ভৰালি টাইটেল হয় মোৰ লগৰ আছে তৰালি তাইৰ চাৰনেম ভৰালি মাছটো বৰালি আমি ইয়াক বুজাবে কোনোবাই অবে এইটো নাজানো নেকি বে তই পিকনিক খাব আহিছ ঠিক আছে বৰালি ভৰালি বাদ দে এটা কাম কৰো মাগুৰ মাছ লওঁ আবে মাগুৰ মাছ নহয় মাগৰ মাছ হয় আবে পাগল হৈছে নেকি বে মাগৰ মাছ ঘৰিয়াল হয় ঘৰিয়াল খাবি নেকি পিকনিকত কেনেকে খাম ঘৰিয়াল কেনেকে খাম বে গাইস বৰালিও নালাগে মাগুৰো নালাগে শীতল দেখ শীতল ঐ তই মোৰ এক্সৰ নাম কিয় কবি বে তাইৰ নামটো মাজত কিয় নাবি তই মাছ মাছ শীতল মাছ শীতল মাছ শীতল মাছ আচ্ছা পাৰ যদি পৰণো লিখ খাই ভাল লাগে প্ৰণ প্ৰণ গাইজ গাইজ এনেকে নহ'ব বে অলপ চিৰিয়াছ হ'ব লাগিব এতিয়া চবে এটা এটা কৰি ক কি কি ইম্পৰ্টেণ্ট হয় পিকনিকত তই লিখি থাক ঐ চাম চেষ্টা মই চাম বে প্লেটৰ গ্লাছ মই আনিম প্লেলিষ্ট মই বনাম হা ঐ টেণ্ডাৰ্ছো মই আনিম ছোৱালী কিন্তু মই আনিম দে আৰু শুন বাছ লাগিব আগৰ নিচিনা ট্ৰেভেলাৰ দি নহ'ব জিৰা পাউডাৰ চিলি পাউডাৰ লিখ হালধি গাখীৰ মিঠাতেল কণী
লেট নকৰিবি দে কাইলৈ পুৰা একদম 8টা বজাত মৰ্ণিং পাই যাবি সবেই বুজি পাইছনে নাই হেল্ল' সৌৰভ আমি তো আহা কিয় নাই বে আমি ৱেইট কৰি আছো বজাৰ কৰিবলৈ কোনো অহা নাই যে এ বে ব্ৰো নোৱাৰিম বে এই ঘৰত মানা কৰিছে কিবা বোলে নতুন আমিৰ খান ভাইৰাছ আহিছে আবে ওমাইক্ৰন ওমাইক্ৰন এ বে সেইটোৱে বে আবে এতিয়া ফালতু নকৰিবি এনভাইৰনমেণ্ট এনেকৈ কেঞ্চেল কৰিব নাপায় বে আবে আমি ভিৰ ভাৰ জেগাত নাযাওঁ তো বোকা মাটি গৈ আছো বে আহি যা এ বে ব্ৰো কিন্তু খচা যাব নোৱাৰিম বে প্লিজ বে বেয়া নাপাবি বে দে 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 বে অজান আরে মই না যাও তো আই প্রমিস আরে জান সমর কল আইছে অলপ দূর রখা হ্যাঁ আ বলবে সমর হ্যালো তুই কি আনাই বে তুই কইছিল 8টা বাজার পাই যাম বলি পেলাই আবে মই যাব নোয়ারিম বে কি আবে এট লিস্ট এনুকা তো নকর না তো এতিয়া আরে মোর জিভে মানা করিছে বে যাব নোয়ারিম মই তুই পাগল হইছ নেকি বে এইযোৰ ছোৱালীৰ কাৰণে আমাৰ প্লেন কেঞ্চেল কৰি আছ ঐ শুনা এইবোৰ ফাল্টুমি নচলিব তই আহিব লাগিব মানে আহিবই লাগিব আচ্ছা ঠিক আছে ৰ মই মাৰাব ট্ৰাই কৰোঁ ৰ জান মানে আমি ল'ৰাকেইটাহে যাওঁ যাব পাৰিম নেকি এবাৰ নাই নোৱাৰা যাব মই নোৱাৰিম বে তই এজন ছোৱালীৰ কাৰণে আমাৰ প্লেন কেঞ্চেল কৰিছ হা এটা কথা কচোন তাইটো কিমান দিনৰ পৰা চিনি পায় 6 মান্থছ আৰু আমি 5 বছৰ বহুত ডাঙৰ ভুল কৰি আছো বুজি পাইছনে এই তোৰ যেতিয়া এয়া এক্সিডেণ্ট হৈছিলে কোন আছিলে তোৰ লগত মই বুজিছ আৰু তোৰ যে এক্সিডেণ্ট চিট কৈছিলে কাৰ কাণত কান্দিছিলি মোৰ মই তোক চম্ভালিছিলো অৰ ইয়ে যো তুমক যো এয়া বৰল নে কামোৰা থা তাপ কণ থা মে মে থা মই আছিলো বৰলে কামোৰা টাইমত মই আছিলো বে মই আছিলো অঁ ৰোহিত আছিলে তই আছিলি নি অঁ অঁ এ বে ভাই তোক মই মানা নকৰোঁ বে তই মোৰ ভাই হয় বে ই কোন হয় ৰ হয় শুন কি হ'ল মই নাযাওঁ বে মই নাযাওঁ মই নোৱাৰোঁ হাত ফোন ৰাখ ৰ নাটক কল কৰোঁ আপুনি যিজন ব্যক্তিক কল কৰিছে তেওঁ বৰ্তমান চেনি খাই আছে আপুনি অপেক্ষা কৰক অথবা কিছু সময়ৰ পিছত চেষ্টা কৰক এই এটা কাম কৰোঁ ইহঁতৰ লগৰবিলাকক ফোন কৰোঁ সিহঁতে কিয় কেঞ্চেল কৰিব ঐ হেল্ল' ব্ৰ' ঐ ৰখি আছো নহয় আমি ইয়াতে বজাৰ কৰিবৰ কাৰণে অহা নাই যে তুমি পিকনিকৰ কথাটো চাগে জানোৱে আমি ইয়াতে ৰখি আছো বজাৰ কাৰণে আহি যা আৰে ব্ৰ' তুমি কেলৈ কেঞ্চেল কৰিলা এতিয়া দেখ ভাই জিন্দগি মে এনজয়মেণ্ট চাহিয়ে তো 9:30 বজে ইয়াত পহুঁচ জানা প্লিজ এটলিষ্ট তুমিতো কেঞ্চেল নকৰিবা অলৰেডি 5 জনে কেঞ্চেল কৰিছে কি কৰি আছা তুমি এনেকৈ কোৱাচোন লাগিলে বেলেগ গ্ৰুপৰ লগত যাম নিজৰ বেলেগ ফ্ৰেণ্ডছ বনাম প্লেন একদম কেঞ্চেল হ'ব নিদিওঁ ঠিকেই কৈছো বিচাৰিলে ভগৱানো পায় আমি মানুহ কিয় নাপাম এটা কাম কৰ তই লেফ্ট যা মই ৰাইট যাওঁ চব মানুহ সোধ কোনে কোনে পিকনিক যাব অলৰেডি ইন টু ইট ৱেইট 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 এতিয়া আমি পিকনিকৰ কাৰণে মানুহ পাম নে নাপাম এইটো নাজানো কিন্তু আপুনি জব পাব পাৰে ইণ্ডিয়াৰ টপ কোম্পানীজত উইদাউট ডিগ্ৰী উইদাউট এক্সপিৰিয়েঞ্চ থ্ৰু 𝒞𝒦𝑜𝓊𝒹𝒃 জাষ্ট এইটো এপৰ থ্ৰু নিজৰ স্কিলটো প্ৰুভ কৰক আৰু ড্ৰিম জব পাওক সবতকৈ ডাঙৰ কথা আপুনি 1 টকাও দিব নালাগে ইয়াতে আপুনি ডিফাৰেণ্ট ডিফাৰেণ্ট টাইপছ অফ টেষ্ট পাব লাইক ফ্ৰণ্ট এণ্ড ডেভেলপমেণ্ট বেক এণ্ড ডেভেলপমেণ্ট বিজনেছ এনালিটিক্স ডাটা এনালিটিক্স বিজনেছ ডেভেলপমেণ্ট ফুল ষ্টেক ডেভেলপমেণ্ট ৰিচেণ্টলি 3টা নতুন জব টেষ্ট লঞ্চ হৈছে এছ'চিয়েট প্ৰডাক্ট মেনেজমেণ্ট অপাৰেশ্যনছ আৰু হিউমেন ৰিচোৰ্চ মেনেজমেণ্ট ক্ৰেড ৰেজৰ পে যাত্ৰা পে'টিএম নিচিনা ডাঙৰ ডাঙৰ কোম্পানী 25 LPLৈ জব অফাৰ কৰে 𝒞𝒦𝑜𝓊𝒹𝒃ত আপুনি 200+ কোম্পানীজ পাব যোনে আপোনাক জব দিব পাৰে যদি আপোনাৰ ষ্টিল কনফিউজন হৈছে তেতিয়া আপুনি ৰেজিষ্টাৰ কৰোঁতে ৱেবছাইটত মক টেষ্ট চেম্পল পেপাৰ্ছ পাব আপোনাৰ হেল্পৰ কাৰণে এতিয়ালৈ 𝒞𝒦𝒦𝑜𝓊𝒹𝒃 10 কৰোৰতকৈ বেছি জব দিছে আৰু কেণ্ডিডেটছে 4 LPA পৰা 40 LPAলৈ পেকেজ পাইছে আৰু যদি নহয় 𝒞𝒦𝒦𝒦𝒦 নিজৰ টপ ৰেংকাৰ্ছক স্পেচিয়েল গুডিজো দিয়ে লাইক মেকবুক লেটেষ্ট আইফোন আইৱাচ এটচেট্ৰা
জাস্ট কিছুমান বেসিক ডিটেইল দি আপনি সাইন আপ কৰিব পাৰে আৰু ডেসক্রিপশনত লিংক আছে ডু রেজিস্টার পিকনিক যাব নেকি অ হেটু হয় পিকনিক যাব নেকি পিকনিক যাব নেকি পিকনিক যাবি নেকি যাবি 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 দাদা ইয়াতে মোবাইল আর ল্যাপটপ রিপেয়ার হয় নেকি বঢ়িয়া পিকনিক যাব নেকি না যাও পিকনিক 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 প্লিজ প্লিজ কিমাননো কাম করে থাকিব পিকনিকত অলপমান এনজয়মেন্টও হব যাবনে দাদা পিকনিক যাব নেকি পাপড় পোলাও সালাদ পনির মাছ লাভার সবজি মাংস পাৰ মাংস হাঁহর মাংস গাহরি মাংস ছাগলীর মাংস মুরগির মাংস ঘড়িয়ালর মাংস ইয়াতে নহয় পিকনিকত খাম এনেকুৱা নাচিম এনেকুৱা নাচিম বগা মাটি কলা কৰি দিম যাবা নেকি এনজয় করে করে গান শুনি শুনি যা জুবিন গার্গ পাপন সানিধ্যা শঙ্কুরাজ বাদশাহ নাচি নাচি যাম এই বস্তু ন এনেকে আহি পেল হওয়া নাই এই বস্তু ন এনেকে আহি পেলা এনেকে এনেকে অলপ এনেকে তিনটা তিনটা স্পিকার লই যাম বে এটাত গান বাজিব আর বাকি দুটা এনে যাবি নে এই স্টেপটো আমি পিকনিকত করিম যাবানে নাযাও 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 তেতিয়াহলে তই আধা ঘণ্টাৰ পৰা মোলৈ প্ৰেক্টিছ কিয় কৰি আছ ডি আৰ ডি অডিশ্যন পাইছ চালা ডি আৰ ডি অডিশ্যন পাইছ তই আৰে ব্ৰ 500 অকল 500 টকাতে বহুত ডাঙৰ এনজয়মেণ্ট পাবি কি বঢ়িয়াকৈ নাচিম খাম আৰু হেল্ল' ঐ তোক মই মানুহ বিচাৰিব দিছো তই ছোৱালীৰ লগত ঘূৰি আছ হ'ব লুকাই লাভ নাই তইচোন ছোৱালীৰ লগতে ডেট মাৰি আছ আৰে ডেট নহয় বে পিকনিক যাব রেডি হয়েছে আবে তাইও সো এই দুইজনই রেডি আছে তই কিমানটা মানুষ রেডি করছ মোর পৰা তিনটা রেডি আছে মোর লগত চারিজন আছে পারফেক্ট তেতিয়াহলে আমি ধুনিয়াকে প্ল্যানটো লৈ পেলাই আগবাঢ়ো পিকনিকৰ কাৰণে আমি ধুনিয়াকে এটা লিষ্ট বনাব লাগিব য'ত আমি মাংস মাছ সবখিনি একেলগে লিখিব লাগিব তাৰ আগতে এটা কথা কৈ দিওঁ এই পিকনিকটো এটা নর্মেল পিকনিক নহয় এই পিকনিকটোৰ পিছত এটা বহুত ডাঙৰ মোটিভ আছে হোৱাট দ্য হেল কাক মতি ক'বলৈ আহিছা জাষ্ট বিকজ মই অলপ শকত হয় তুমি মোক মতি ক'বা হা মোক চম্ভালি কথা ক'বা কিন্তু দেই ৰে মতি নাই কোৱাও মটিভ কৈছে মটিভ এম অ' টি আই টি ভি এছ অ' কিন্তু মটিভটো কি এইটো আজি নহয় পিকনিকৰ দিনা ক'ম নাওলে ষ্টাৰ্ট দ্য ডিস্কাশ্যন
ৱাহ, ইমান ডাঙৰ ডাঙৰ কণী তই পাৰিছ নেকি? জানা নাই ইহঁতে পিকনিক গৈছে, সেইটো বেলেগ গ্ৰুপৰ লগত। এই ভালেই হ'ল, আমি ইয়াতে এনজয় কৰি আছো। আমি নিজৰ ভালেই হ'ল, নহ'লে বেকাৰ পইচা গ'লে। এতিয়া ঠিকে আছে, আমাৰ মানুহকেইজনী ইয়াতে আহিব, ইয়াতে এনজয় কৰি। দাদা, সেইদিনা যে আপুনি কিবা মটিভৰ কথা কৈছিলে যে, কি কথা আছিলে? পিকনিকৰ দিনা কম কৈছিলে। পিকনিকৰ দিনা মটিভ? ৰোহিত, It's time. It's time. Oye, otok উৎপাত বে। খাবে, লাহে লাহে খাবে, কিমান কি হয় জলদি। তোৰ চাগে কোনোবাই বেয়াকে নাম লৈছে। লাহে লাহে অলপ, ঐ, ইয়াৰ চাগে কোনোবা সঁচাকৈ বেয়াকৈ নাম লৈছে। এতিয়া দূৰ কোনে নাম লৈ আছে? ৰাজীৱ, নাটু আৰু সৌৰভ পৰা আমি হাতী অসমীয়া টেকনিক ইউজ কৰি বদলা ল'লো। চ' আপুনি এইটো ভিডিঅ' নিজৰ ফ্ৰেণ্ডছৰ লগত শ্বেয়াৰ কৰক, যোনে সিহঁতৰ নিচিনা লাষ্ট মমেণ্টত প্লেন কেঞ্চেল কৰে। কত কথা।